ফ্রেন্ডস, ওয়েলকাম টু মাই চ্যানেল আফটার ব্লগ। আজি আমি যাব ওলাইছোঁ চিনেমা চাব, হলিউডৰ চিনেমা এখন, নেপোলিয়ান, মানে হিষ্টৰিকেল চিনেমা, আৰু ৰেংকিংটো ভাল, 7.6 আছে 10ৰ ভিতৰত। পটককৈ তাৰমানে নেগিবে লোক ধৰিলে মোক, বোলো চিনেমা এখন চাই আহোঁ, এই যাব ওলাইছোঁ আমি। টিকেট চিকেট খোৱা বোৱা চব ফিঙে কৰিছে, এতিয়া লগত খালি মই যাম, সৰু এটা ব্লগ বনাম, আপোনালোকে চাব। আমি আজি আহিছোঁ হাফ, য'ত এখন হলিউডৰ চিনেমা লাগি আছে, কি আছিল নামটো, নেপোলিয়ান। ৰেংকিঙো ভাল, আমি চালোঁ 7.6 আছে 10ৰ ভিতৰত। লগতে হিষ্টৰিকেল চিনেমা, আমি এইবিলাক চাই ভালে পাওঁ যিহেতু, আহিছোঁ চাব। এইটো চাওঁ, চিনেমাখন হাফ টাইম কমপ্লিট হৈ গ'ল, চাই চিনেমাখন ভালে লাগিল, হিষ্টৰিকেল চিনেমা আৰু পলিটিকেল হেৰিটো বহুত ভালদৰে দেখায় ইয়াতে। এতিয়া আমি ৱাশ্ৰুমত যাওঁ, যাই ৱাশ্ৰুমৰ পৰা এই নেকি ওলাইছোঁ ৱাশ্ৰুমৰ পৰা, এনেকৈ ওলাই এতিয়া ধৰি লওক কিবা কিবি খোৱা বস্তু কি কি আছে আমি চাই লওঁ, তাৰপৰা আৰু কিবা কিবি লওঁ, অলপ লৈ আৰু বাকীখিনি চাওঁ আৰু চিনেমা হলত গৈ, ভিতৰত সোমাই যাওঁ। পপকর্ন খাম, এটা পপকর্ন খালো, এটা মানুহ নাই, নেপোলিয়ান চাব মানুহ নাই, বহুত কমে আছে, মানে এই 5-6 জনমান আছে নেকি, চাই বেয়া লগা নাই, ভাল লাগিছে, ৰাজনীতি হেৰিটো পোৱা দেখায় আৰু হিষ্টৰিকেল বস্তু, এতিয়া খাই বৈ চাই লওঁ, এই ইণ্টাৰভেল দিছে, এইটো চাওক এইবিলাক, এইটো নেকি বে পপকর্ন লৈ আছে আৰু বাৰ্গাৰ চাৰ্গাৰ কিবা কিবি লৈছে, এতিয়া আমি খাম। এইটো আমি কি লৈছোঁ, সৰু বস্তু এটা লৈছোঁ আমি আজি, এতিয়া ভিতৰত সোমাই লৈ গৈছোঁ। এই মানুহৰ মাজত চাওক, মানুহজনো নাই, আপোনাৰ গোটেই হ'ল খালি ফালে, সেই চব আমিয়ে মাজত অকণমান। চিনেমা চাই হাতটো দেখাই দিওঁ আমি, এই এইটো চব মানুহ গুচি গ'ল, চব বন্ধ হৈ গ'ল, এই গাড়ীত উঠিম। চিনেমা চাই ঘৰ আহি পালোঁ, এতিয়া ঘৰত সোমাই আছোঁ, আৰু এটা সৰু ব্লগ এটা দিম, আপোনালোকে চাব, চাই যদি ভাল পায় লাইক কমেণ্ট আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, থেংক ইউ।